বন্ধুসকল, যোৱাকালি এই ঘটনাটো দেখি মানে ৰাতি ভালদৰে টোপনিয়ে নাহিলে। কেনেকৈ ঘটিব পালে মানে এনেকুৱা এটা ভয়ানক দুৰ্ঘটনা, একদম ব্ৰহ্মপুত্ৰ মাজতে তাকো গোটেই নাওখন এনেকৈ ডুবি গৈছে, একদম মানে দেখিয়েই মানে বুকু কঁপি যায়। বেচেৰা মানুহখিনিয়ে যোৰহাটৰ পৰা মাজুলী গৈছিলে, মাজুলীৰ পৰা যোৰহাট আহিবলৈ লৈছিলে, কিনো দুখ আছিলে মানুহখিনিৰ বেচেৰা। ইমান নাওখনত গৈ থাকোঁতে হঠাতেই মাকে বোলে দেখি আছিলে, মাকে জীয়েকক হেৰুৱাব লগা হৈছে, মাকে পুতেকক হেৰুৱাব লগা হৈছে, পত্নীয়ে স্বামীক হেৰুৱাব লগা হৈছে, এনেকুৱা মানে চকু আগতে ধৰি থাকোঁতে হঠাতে কেনেকুৱা এটা মহান ভয়ানক দৃশ্য, মানে কান্দো কান্দো লাগি যায়গৈ দেখিলেই, মানে ইমান ভয়ানক। এই ঘটনাটো যে ঘটিলে, এনেকুৱা ঘটনা আগতো ঘটিছে, তথাপিও মানে কাণ হাৰ নাই কাৰো। চাওক, সেই নাৱত যদি মানে জাহাজত ফেৰীত উঠিবলৈ যোৱা আগতে মানে কেইজন মানুহ উঠিলে একো হিচাপেই নাথাকে। নাও মানে ফেৰী চালকবোৰে বা ফেৰীৰ লগত জড়িত কৰ্তৃপক্ষবোৰে যিমান মানুহ উঠে মানে সিমানেই উঠাই উঠাই যায়, তাতে আকৌ গাড়ী মটৰচাইকেল হিচাপেই নাই, মানে নাও ডুবু ডুবু হৈ যাবগৈ। সাধাৰণ মানুহ উঠিব যিখিনিয়ে ভয় খাই মানে মৰি যাব, কিন্তু সিহঁতে একো ভয়ে নাখায়, মানে এই আৰু উঠিব আৰু উঠিব। সিহঁতে চলাব জানে, সিহঁতে সাঁতুৰিব জানে, সিহঁতে মানে কিবা এক্সিডেণ্ট হ'লে চব জানে, সাঁতুৰি সাঁতুৰি বাচি যাব পাৰে, কিন্তু সাধাৰণ মানুহে সাঁতুৰিব নেজানিব পাৰে, ইমান গধুৰ দেখিয়ে ভয় খাই যাব পাৰে। তো সেইবোৰ কথা একো চিন্তাই নকৰে মানে সাধাৰণ মানুহে, যিসকলে সাঁতুৰিব নেজানে মানে সিহঁতৰ কাৰণে সেই নদীখন এখন মানে জ্বলি থকা একদম জুই, কেনেকৈ ঝাপ মাৰি দিব নদীত বাচিবৰ কাৰণে, হয় নাই? তো ময়ো ভালদৰে সাঁতুৰিব নেজানো, তো মইহে জানো মই কিমান ভয় লাগে সেনেকুৱা মানে পানীৰ ক্ষেত্ৰত। আমাৰ মায়ে নেজানে কেনেকুৱা ভয় খাইছে একদম দেখি পিনি, সেনেকুৱা ক্ষেত্ৰত মানে অলপ সজাগ হ'ব লাগে, মানে সাধাৰণ জনতাক লৈ মানে খেল কৰিব নালাগে যিকেইজনে মানে ফেৰীবোৰ চলায়, হয় নাই? এখন ছিংগল নাৱে খুন্দা মাৰিছিল আৰু ছিংগল নাওখন ইমানেই দুৰ্বল আছিল যে ছিংগল নাওখন ভাঙি তাত পানী সোমাইছিল। আৰু এটা মই ফেৰীবোৰত উঠিলেই দেখোঁ, মানে তাত উঠোঁ মানুহ 20 জনমান, কিন্তু তাত লাইফ জেকেট 3টামান থাকিব, তাৰপিছত টায়াৰ এনেকুৱা টিউ না কি সেনেকুৱা 3-4টামান, তাৰমানে গোটেইকেইজন মানুহৰ কাৰণে নাথাকেই। তো সেইটো এটা মেইন। এতিয়া যে কাণ হাৰ নিদিয়াৰ বাবে মানুহখিনি ঢুকালে, জীৱনবোৰ এতিয়া কোনে ঘূৰাই দিব? চাওক, আৰু এটা কথা ক'ব আছে, চাওক, শদিয়াত আগতে দলং নাছিলে, শদিয়াৰ কাৰণে বৰ্তমান ঢলা শদিয়া দলং বনাই দিলে। ডিব্ৰুগড় আৰু ধেমাজি যাবৰ কাৰণে আগতে এনেকুৱা প্ৰব্লেম হৈছিলে, তো এতিয়া ধেমাজিৰ পৰা ডিব্ৰুগড় আহিবৰ কাৰণে এখন বগীবিল দলং বনাই দিলে। কামৰূপৰ পৰা মানে গুৱাহাটীৰ পৰা উত্তৰ গুৱাহাটী যাবৰ কাৰণে আগতে একো নাছিলে, আজিকালি বনাই দিলে ৰোপৱে ছিষ্টেম। তো গতিকে অকল যোৰহাটৰ পৰা মাজুলী যাবৰ কাৰণেহে আজিলৈকে এখনো দলং বনোৱা নাই। তো গতিকে চৰকাৰে অতি শীঘ্ৰে যাতে মাজুলী ৰাইজৰ কাৰণে এখন দলং বনাই দিয়ে, কিমান হাৰাশাস্তিত ভুগিব মাজুলী ৰাইজে। মাজুলী দলং নিৰ্মাণ কাৰ্যত অসম চৰকাৰৰ হাতত কোনো ক্ষমতা নাথাকিলেও অসমৰে যিহেতু এইটো প্ৰব্লেম অতিকৈ ডাঙৰ, তো গতিকে অসম চৰকাৰে যাতে কেন্দ্ৰ চৰকাৰক প্ৰেছাৰ দি অতি শীঘ্ৰে মাজুলী দলংখন নিৰ্মাণ কৰাৰ ক্ষেত্ৰত মানে যাতে প্ৰেছাৰ দিয়ে। চাওক, বনাব নোৱাৰিব বুলিও কথা নাই, শৰাইঘাটৰ লগতে আৰু এখন বনাই থোৱা আছে, কলীয়া ভোমোৱাৰ লগতে আৰু এখন, তো এখনে লাগে মাজুলীত। তো মাজুলী সমস্যাটোৰ বাবে মাত কোনে মাতিব? চাওক, মাত আমিয়েতো মাতিব লাগিব, তেতিয়াহে মাজুলী সমস্যাটো সোনকালে দূৰ হ'ব, চৰকাৰৰ হাতত সোনকালে এই কথাটো পাবগৈ। তো সেইবাবে মাজুলী সমস্যাটো দূৰ কৰিবৰ বাবে সকলোৱে যাতে মাত মাতক। আৰু বহুত খং উঠিছে, বহুত দুখো লাগিছে যিসকল মানুহ এই ঘটনাত মৃত্যুমুখত পৰিলে, তো তেখেতলোকলৈ মই চিৰশান্তি যাতে লাভ কৰে তাৰে কামনা কৰিছোঁ।